नमस्कार प्राइम टाइम 18 ले स्वागत हम स्टूडियो में भापुरी नमस्कार स्टूडियो में प्रांचल जोरहाट सांसलकर किशोरी अपहरणर घटना एगराकी किशोरीक अपहरण करी जोरहाट मेडिकल कलेज हॉस्पिटलत बंदी करार अभिजोग जेएमसीएचर एटा कोठात मृतदेहर होते आबद्ध करी राखिले किशोरीक जेएमसीएच कर्तृपक्षर तत्परतात किशोरीक राखिक उद्धार करा हुसे बजारत मिठाई खाबले दियार चलेरे किशोरीक राखिक अपहरण करार अभिजोग मातृर सहित बजार ले गई किशोरीग और घटनार तीन पिछत थाना अपहरण गोचर दिले किशोर एक घटना तदंत निर्देश जोरहाट जिला आयुक्त आरक्षे संग्रह कर जि एम सी एचर सी सी टिवि फुटेज और सी सी टिवि फुटेज बर्तमान आम आपल देखाई किशोरीगढ़ शल्य चिकित्सा विभाग लै गई दुरबृत्त शल्य चिकित्सा विभाग कोठात आबद्ध कर किशोरीगढ़ अति चांचल्यकर घटना और यह समग्र घटना सन्दर्भ इतना रहस्यर सृष्टि क्यों किशोरीगढ़ अपहरण कर मृतदेहर सहित रखा कि आज समग्र घटनार आर तथ्य सको आरक्षी उद्घाटन कर चेस्ा कर शेहतको यह सी सी टिवि भिजुअल आरक्षर हाथ पड़े और सीखी आम सम्प्रचार करबृत्तर यह भयंकर कांड एट चांचल्यकर घटना किशोरी अपहरण घटना एगी किशोरीक अपहरण कर जोरहाट मेडिकल कलेज हॉस्पिटल बंदी कर घटना जे एम सी एचर एट कोठा मृतदेहर सहित आबद्ध कर रखिले किशोरीगढ़ क्यों मृतदेहर सहित आबद्ध कर तक लिया उठि से प्रश्न जे एम सी एच कर्तृपक्षर तत्परतात अवश्य किशोरीगढ़ उद्धार कर बजार मिठाई खाबले दियार चलेरे किशोरीगढ़ अपहरण कर अभियोग उत्थन किसु भाष्य आज शुना लो मैं बार्ता दु विचार राइजक जो अलगतियाल एटेन्डेन्स जो नाहे आम हस्पिटल एजन पेसेंट निजर जो अभिभावक तार बाहर दस पाँच जन आई जाए गोटे अपना अलग बेहतर परिस्थिति उद्भव कर देखी मैं निजे देखी इमार्जेन्सी थको पेसेंट सीरियास आम चिकित्सा लगे थको कम हठात जी मन जाए कब अलग पेसेंट जैसे मत नाइकिया हो जाए तो अनुरोध थे आप लोग मैं जी चुर और अपनारे कैसा मैं इतना आम जी सिक्योरिटी गार्ड आसे तक बेसि एलार्ट हमें कैसा मैं और तहत जो क्या है जवाबदेह हम लगे আমাৰ খুঁটিটো সাংবাদিক গৌতম বৰা বৰ্তমান যোৰহাটৰ পৰা লাইভত আছে গৌতম অধিক তথ্য বিচাৰিছো এই সমগ্র ঘটনাটো যেতিয়া ৰহস্যৰ সৃষ্টি হৈছে হয় অনিশ্চয়কৈ প্ৰাঞ্জল সাহ যোৱা বুধবাৰৰ ঘটনা হয় এগৰাকী কিশোৰীয়ে তেওঁ পৰিয়ালতে অভিযোগ উত্থাপন কৰিছে যে জিএমচিএইচৰ মৰ্গত সেই কিশোৰীগৰাকীক এজন লোকে মিঠাই খোৱাৰ প্ৰলোভন দি ৰিক্সাত লৈ গৈছিল ৰিক্সাত লৈ গৈ জিএমচিএইচৰ মৰ্গৰ ভিতৰৰ মৃতদেহৰ সৈতে আবদ্ধ কৰি ৰাখিছিলে और सही कथा जो आम जानव पारिश आम गम पाई समग्र घटनाबूर मजद क्या रहस्य लुक आस आम जे एम सी एस करपक्ष जोाजोग करूँ अवगत करूँ और आम जानवी जो मर्गत तैने घटना संघटित हुआ ना क्यों समग्र जे एम सी एसते सी सी टिवि केमेरा संलग्न हो जीत बुधवार घटना आज जे एम सी एस करपक्ष जानव दिए जी सार्जारी ओ पी डी आए सार्जारी ओ पी डी बुधवार प्राय पाँच बजे एक मिनट तेने घटना जो एजन लोकर सहित एगी किशोरी जे एम सी एसर सार्जारी ओ पी डी भर सोम सोम पीछे तक ड्रेसिंग रूम भर दर्जा बंद कर लोक आतरी जाते हैं किशोरीगढ़ भय खा खिड़ीकी ऊल चेस्ा करोते तक थका जी निरापत्ारक्षी तथा अन्य लोक देखा पाए और किशोरीगढ़ बाहर उलिये आने तार पास केजुअलिटी लै जा है और तार तक स्थानीय जी आरक्षी चकी आस आरक्षी चकी गटाई दिया है और आरक्षी चकी थका आरक्षी किशोरीगढ़ परिचय जनार पिछत जी हरिजन कलनी अभिभावक जोाजोग अभिभावक किशोरीगढ़ गटा दिए यह बुधवार घटना आसे बुधवार निशार घटना कितु तार पास आज जी घटना सूत्रपात घटी से समग्र घटना जोरहाट चर्चा लाभ करते किशोरीगढ़ पर जोरहाट थाना इतिम्य गोचर दी एजहार दी और एजहार कथा लिपिबद्ध करते जो केनेधरणे मर्गर भर किशोरीगढ़ कोके अपहरण कर मृतदेहर सहित आबद्ध कर रखी और किशोरीगढ़ सहसिकतार तार ऊपर इत्यादि इत्यादि कथा तक आसे कि प्राजल एट कथा चौक जोरहाट नगर माजमजियार एगी किशोरीक रिक्सात अचिन्त लोक अपहरण कर लो जा किशोरीगढ़ चिंर बखर नक कथा मानि लबले आम टान पासी अन्न्य आरक्षको सही कथूह किसु प्रश्नबोधक सृष्टि कर प्रथम कथा द्वित जदि अपहरणकारी अपहरण कर जे एम सी एसर दौरे एन चिकित्सालय क्य लाभ और तक नि पे तक कसुतिया जी एबांडन जनकवा कोठा थके रूम थके तीन पे जी ओ पी डी क्यों निब क्यों ओ पी डर ऊपर आज विभिन्न वार्ड समूह और ताते विभिन्न रोगी एटेन्डेन्ट रोगी तक सघन अहर और समग्र
সেই চৌহদটোতে বা যি অ পি ডি যি ভৱন আছে তাতে নিরাপত্তারক্ষী মোতায়েন হয়ে থাকে আর যেহেতু কিশোরীগুলো সার্জারি অ পি ডি লৈ যোৱা হৈছিল গতি সেই কথাটোৱে প্রশ্নবোধকৰ সৃষ্টি কৰিছে। দ্বিতীয়টো তৃতীয় কথাটো হৈছে যে সি সি টিভি কেমেৰাৰ যি ফুটেজ ইতিমধ্যে আমি লাভ কৰিছোঁ বা জে এম চি এছ কৰ্তৃপক্ষই যি সি সি টিভি কেমেৰাৰ ফুটেজসমূহ চাইছে তাত দেখিবলৈ পোৱা গৈছে যে কোনো পৰিচিত ব্যক্তিৰ সৈতে কোনো এগৰাকী লোক গ'লে যেনেধৰণে যি অভিব্যক্তি হয় সি সি টিভি ফুটেজত সেই কিশোরীগুলো সেই লোকজনের কেমেস্ট্রিটো তেনেধরনের দেখবলে পয়া গৈছে। কোনো এজন অপহরণকারী অপহরণ করে নিলে যিধরণে ভীতি সন্ত্রস্ত হয়ে যে ধরনের আমি দেখবলে পাও তেনেধরনের দৃশ্যটা দেখবলে পোৱা নাই। গতি সমগ্র ঘটনাসমূহে প্রশ্নবোধকর সৃষ্টি করেছে আর সমগ্র ঘটনাটি এনে ধরনের রূপত প্রকাশ পার পাছত যোরহাট জেলা আয়ুক্ত ইতিমধ্যে তদন্ত ঘোষণা করেছে, জে এম সি এস কর্তৃপক্ষ সমগ্র বিষয়টির তদন্ত দিছে আর সরকারি পক্ষ এই সমগ্র ঘটনাটির ব্যস্ত হয়ে পড়েছে আর ইতিমধ্যে সোধা পোছা করেছে আর তার অন্ততে পোহরলে আহিব যে প্রকৃততে কি সংঘটিত হয়েছিল, সেই লোকজন কোন আসলে বা কিয় জে এম সি এস সেই কিশোরগুলো লই যাওয়া হয়েছে। মুঠতে ভালদরে তদন্ত চলালেহে এই রহস্যর উর পড়ব বলে আশা করা হয়েছে। ধন্যবাদ গৌতম। ইফালে রহস্য ঘন হয়ে পড়া ঢকুয়াখানা কাণ্ডর তদন্ত চলি থাকার মাজতে নিউজ এইটিনের হাতত আহি পড়েছে একটা বিস্ফোরক ফোন কল। এজন বন্ধুরে সুনীল গগৈ ফোনত করা কথোপকথনত ফাদিল হয়েছে জল জীবন মিশনের দুর্নীতি। ফোন কলত সুনীলে উল্লেখ করেছিল একাংশ ঠিকাদারে ভাবুকি দিয়ার কথা। কেঁচুখানতে সাপ ওলোৱা নিচিনা হল কথাটো। এতিয়া কাম নকৰাকে ঘিলামা ডিভিজনত বহুত কাম পেন্ডিং আছে। ঢকুয়াখানা কাণ্ডৰ নতুন পাপ নিউজ এইটিনৰ হাতত বিস্ফোৰক ফোন কল। বন্ধুৰে সুনীল গগৈৰ কথোপকথনত ফাদিল জল জীবন মিশনৰ দুৰ্নীতিৰ আখ্যান। মাৰিহে পেলাম কিবাহে কৰিম ধে মানে কাম নকৰাকৈ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঘিলামৰা ডিভিজনত জল জীবন মিশনৰ লাখ লাখ টকা লুটি নিয়াৰ কথা ফোনযোগে বন্ধুক জনাইছিল সুনীল গগৈয়ে। মাৰিহে পেলাম কিবাহে কৰিম ধে মানে অলপ হুলস্থুল হৈ আছে তাৰমানে মোক কিন্তু ডাইৰেক্ট কোনো ফেচ পোৱা নাই। জয়ন্ত গোস্বামী গ্ৰেপ্তাৰ হোৱাৰ বাবে লক্ষীমপুৰৰ একাংশ ঠিকাদাৰে ভাবুকি দিয়াৰ কথা বন্ধুক জনাইছিল সুনীল গগৈয়ে। কেঁচু খান্দোতে সাপ ওলোৱাৰো সম্ভাৱনা ব্যক্ত কৰিছিল সুনীলে। কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হল কথাটো। খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে খংটো মোৰ ওপৰত হাৰিছে হাৰিব বিচাৰিছে তাৰমানে শিকা ক'ব ওলাইছে তাৰমানে কিহৰ ভূ হেৰি কৰিছে বুলি মানে বাকী কণ্টেক্টখিনি আপোনাৰ ওপৰত ফায়াৰ হৈ আছে। আপুনি ক'ত আছিলে মানুহটো? মই গুৱাহাটীতে আছিলো। ঢকুয়াখানা কাণ্ডৰ সৈতে জল জীৱন মিশন আৰু অভিযন্তা জয়ন্ত গোস্বামীৰে লিংক থকাৰ সন্দেহ। এতিয়া প্ৰশ্ন হয় ডি এন এ পৰীক্ষাৰ প্ৰতিবেদন হাতত পৰাৰ পিছতে জাহাঙ্গীৰক হত্যা কৰি সুনীল গগৈ পলাই থকা বুলি ভাষ্য দিয়া লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকে এই ফোন কলৰ আধাৰত চলাবনে তদন্ত? এই প্ৰশ্নৰ উত্তৰ নাপালেও ফোন কল সম্প্ৰচাৰ হোৱাৰ পিছতে তদন্তৰ ধৰণ কৰণ সলনি হৈছে লক্ষীমপুৰ আৰক্ষীৰ। ঢকুৱাখানা থানালৈ মতাই নিয়াৰ সলনি সোমবাৰে ঘৰতে আহি পত্নী পুত্ৰ আৰু পৰিয়ালক সোধা পোছা কৰিলে আৰক্ষীয়ে। কালি এতিয়া সকলো অহা দেখি তদন্তটো সঠিক দিশত যাব বুলি ভাবিছোঁ কালিৰ পৰা, কিন্তু আমি সেইটোৱে আশা কৰি আছোঁ কিবা এটা উত্তৰ পাম বুলি। যদি আমাৰ বাহিৰে বেলেগকো আৰু তেওঁলোকে ইনভেষ্টিগেশ্যন যদি কৰি আছে ওলাব বুলি আশা এটা কৰিছোঁ। বেলেগকো কৰিব লাগিব। হয়, বেলেগকো কৰিব লাগিব। আনফালে জাহাঙ্গীৰ হত্যাকাণ্ডৰ বলি হোৱা বুলি নিশ্চিত হোৱাৰ সাত দিনৰ পিছত ঢকুৱাখানা আৰক্ষীয়ে গৌৰীপুৰৰ ঘৰলৈ যোৱাৰ অনুমতি দিলে ভায়েক জহিদুলক। ডেৰ বছৰ কাম কৰাৰ পিছত সুদাহাতে ঘৰলৈ উভতিবলৈ ওলোৱা জাহাঙ্গীৰৰ দুৰ্ভগীয়া ভায়েক জহিদুলে নিউজ এইটিন অসম নৰ্থ ইষ্টক জনালে মনৰ কথা।
যাবলে দিছে কিন্তু যদি কিবা কারণত লাগে দরকার হলে মাতিবলে কৈছো মই আহি যাম আকৌ লাগিলে ঘরের অবস্থাটো ভাল নহয় সবে জানে সেইটো কারণে মই ঘরত যাম বুলি কৈছো এটাতো জাহাঙ্গীরৰ একো অস্তিত্বই না পালা মুখ না পালা আৰু একোই না পালা নাই দিয়া না কেনেকৈ হ'ব এই ফোন কলৰ আধাৰত তদন্ত চলিলে স্পষ্ট হ'ব দবা পিটা বৰখনৰ মাজত এক জুনৰ নিশা হাপতিয়া সেতিয়া গাঁৱৰ দৰে ঘুকুত ঠাইডোখৰৰ পৰা সুনীল গগৈ পলাই যোৱাৰ দাবীৰ সত্যাসত্য লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ বিচিচিআইয়ে অৱশেষত ঘোষণা কৰিলে জিম্বাবুৱে তৰৰ ভাৰতীয় খেলুৱৈৰ তালিকা পুনৰবাৰ জনাইছো বিচিচিআইয়ে ঘোষণা কৰিলে জিম্বাবুৱে তৰৰ ভাৰতীয় খেলুৱৈৰ তালিকা টীম ইণ্ডিয়াত অসম সন্তান ৰিয়ান পৰাগ যিটো আমি কৈ আছিলো এতিয়া বিচিচিআইৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে ৰিয়ান পৰাগৰ নাম আনুষ্ঠানিকভাৱে কোৱা হৈছে জিম্বাবুৱে ভ্ৰমণত স্থান পালে ৰিয়ান পৰাগে জিম্বাবুৱেৰ বিৰুদ্ধে ভাৰতৰ পাঁচখনীয়া টি টুৱেণ্টি শৃংখলা বিচিচিআইৰ এয়া আনুষ্ঠানিক ঘোষণাৰ খবৰ জাতীয় দলত অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী খেলুৱৈ ৰিয়ান ৰাজ্যৰ ক্ৰিকেট ইতিহাসৰ 77 বছৰীয়া প্ৰতীক্ষাৰ অন্ত পৰিল বৰ্তমান নাগপুৰত কঠোৰ অনুশীলনত ব্যস্ত ৰিয়ান পৰাগ আই পি এলত ৰাজস্থান ৰয়েলছৰ হৈ খেলি আহিছে ৰিয়ানে আৰু এইবাৰ আই পি এলত দুৰ্দান্ত প্ৰদৰ্শনো কৰিছিল তেওঁ আই পি এল 2024ত তৃতীয় হাই স্কৰাৰ ৰিয়ান পৰাগ আই পি এল 2024ত ৰিয়ানৰ নামত চাৰিটা অৰ্ধশতক আই পি এল 2024ত ৰাজস্থান ৰয়েলছৰ টপ স্কৰাৰ ৰিয়ান পৰাগ আৰু সেইগৰাকী ৰিয়ান পৰাগ এতিয়া আনুষ্ঠানিকভাৱে জিম্বাবুৱে ভাৰতীয় দলত স্থান লাভ কৰিছে জিম্বাবুৱেৰ বিৰুদ্ধে যি শৃংখলা হ'ব টি টুৱেণ্টি শৃংখলা তাত ভাৰতীয় দলত স্থান লাভ কৰিছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন লাইভত আছে বিপুল বৰ্মন অৱশেষত বিচিচিআইৰ আনুষ্ঠানিক ঘোষণা হ'ল হয় প্ৰাঞ্জল আজিৰ দিনটো এটা সোণালী আখৰেৰে লিখা থাকিব এটা ঐতিহাসিক দিন অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে অৱশ্যে প্ৰথমগৰাকী ভাৰতীয় দলৰ খেলুৱৈ বুলি ক'লে যদি সামগ্ৰিকভাৱে চোৱা যায় তেতিয়াহ'লে সেইগৰাকী খেলুৱৈ উমা ছেত্ৰী হ'ব কিন্তু আমি পুৰুষ বুলি ক'ব লাগিব যে পুৰুষৰ প্ৰথমগৰাকী খেলুৱৈ হ'ল ৰিয়ান পৰাগ ইয়াৰ আগতে কোনো পুৰুষ খেলুৱৈ ভাৰতীয় দলত পোৱা নাছিলে গতিকে আমি আপুনি কৈছে যে 77 ইয়াৰ্ছৰ যি এক ইতিহাস 1947ত অসম ক্ৰিকেট সন্থা গঠন হৈছিল আৰু তেতিয়াৰ পৰাই আমাৰ প্ৰায় 12গৰাকী 13গৰাকী খেলুৱৈয়ে অসমৰ পৰা গৈ ইণ্ডিয়া টীমত আণ্ডাৰ 19ত খেলিছিলে কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে ছিনিয়ৰ দলত এই ৰিয়ান পৰাগে স্থান লাভ কৰিছে ইয়াৰ আগতেও আমি আই পি এলত যেতিয়া ৰাজস্থান ৰয়েলছৰ পৰা সৰ্বাধিক ৰাণৰ গৰাকী হৈছিলে বা তাৰ আগতে এইবাৰ ডমেষ্টিকত মুস্তাক আলিক যেতিয়া 7টাকৈ অৰ্ধশতৰাণ কৰিছিলে তেতিয়াও আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু আমি কৈছিলো যে যিধৰণে ভাৰতৰ ক্ৰিকেট বিশেষজ্ঞ বা বিশ্বৰ ক্ৰিকেট বিশেষজ্ঞই যি প্ৰশংসাত পঞ্চমুখ হৈছিলে ৰিয়ানক লৈ গৈ তেনে ক্ষেত্ৰত আমি উমান পাইছিলোঁ আৰু আমি কৈছিলোঁ যে ৱৰ্ল্ড কাপৰ টীমতে পাব বুলি কিন্তু ৱৰ্ল্ড কাপৰ টীমত নাপালে যদিও তাৰপিছত এতিয়া 6 তাৰিখ 7 তাৰিখ আৰু 10 তাৰিখ আৰু 13 তাৰিখ 14 তাৰিখ জুলাইত যেতিয়া পাঁচখনীয়া যি টি টুৱেণ্টি শৃংখলা হ'ব জিম্বাবুৱে ৰাজধানী হাৰাৰে চহৰত আৰু তাতে এতিয়া এই দলটো ঘোষণা কৰিলে শুভমন গিল আছে সঞ্জু চেনচন আছে ৰিয়ান পৰাগ আছে গতিকে যশস্বী জয়সৱাল আছে আশা কৰিছো ৰিয়ানে ডেবিউ কৰিব আৰু ডেবিউ মেচতে তেওঁ 17 ৰাণ অৰ্জন কৰক কাৰণ কিয় দিল্লী কেপিটেলছৰ বিৰুদ্ধে তেওঁ যিধৰণে অপৰাজিত 84 ৰাণৰ যিটো ইনিংছ খেলিছিলে গতিকে মাত্ৰ আৰু 4টা বল পালে তেওঁ 17 ৰাণ হ'ল এদিন গতিকে তেওঁৰ দক্ষতা আছে তেওঁৰ আৰ্মছত যথেষ্ট শক্তি আছে তেওঁৰ ফ্ৰণ্ট ফুট বেক ফুট আৰু যিটো অলৰাউণ্ড ক্ৰিকেট খেলে গতিকে ৰিয়ান পৰাগক লৈ এই মুহূৰ্তত সকলোৱে খুব উৎফুল্লিত হৈছে উত্তৰ পূৰ্বাঞ্চল বাকী আমি জুনিয়ৰ লেভেলত বহুত ক্ৰিকেটাৰ পাইছিলোঁ অসমৰ পৰা কিন্তু ছিনিয়ৰত পুৰুষ হিচাপে প্ৰথমগৰাকী ক্ৰিকেটাৰ আৰু সামগ্ৰিকভাৱে যদি উমা ছেত্ৰীৰ লগতে চোৱা যায় তেতিয়াহ'লে তেওঁ দ্বিতীয়গৰাকী হ'ব গতিকে যিয়ে নহওক আমি পুৰুষৰ ক্ষেত্ৰতে যিহেতু আৰম্ভণিৰ পৰাই সকলোৱে সেই সুনীল গাভাস্কাৰৰ দিনৰ পৰা বা আমাৰ ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰ সকলোৱে গুৱাহাটীত খেলি গৈছিলে কিন্তু আমি দুখ কৰিছিলো যে আমাৰ এগৰাকী খেলুৱৈ নাছিলে অৱশেষত সেইগৰাকী খেলুৱৈ হিচাপে ৰিয়ান পৰাগে এতিয়া ভাৰতীয় দলত স্থান লাভ কৰিছে প্ৰাঞ্জল ধন্যবাদ বিপুল বৰ্মন এইখিনি তথ্যৰ বাবে নৱম শ্ৰেণীত পঢ়ি থকা নাবালিকাক পাঁচ নৰপিশাচে ধৰ্ষণ কৰা ঘটনাক লৈ জ্বলিছে ওদালগুৰিৰ মাজবাট চহৰ খুবত ফাটি পৰা স্থানীয় লোকে জ্বলাই দিলে দুটাকৈ ধৰ্ষণকাৰী ঘৰ ধৰ্ষণকাৰীক এনকাউণ্টাৰৰ দাবী জনাইছে স্থানীয় ৰাইজে দলবদ্ধ ধৰ্ষণৰ পাছত মাজবাটত উত্তেজনা ক্ষুব্ধ লোকে জ্বলাই দিলে ধৰ্ষণকাৰীৰ ঘৰ জেলৰ ভাত খুৱাই থকাৰ সলনি পাঁচ ধৰ্ষণকাৰীক এনকাউণ্টাৰ কৰাৰ দাবী আমাক মুঠতে ন্যায় লাগে যে ইহঁতক ডাইৰেক্ট এনকাউণ্টাৰ কৰি দিব বাচিবই নালাগে মই মাত্ৰ আমাৰ যোনটো চৰকাৰ আছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ তেওঁক আহ্বান জনাব খুজি আছোঁ সেই পাখণ্ড কেইটা পাঁচটা পাখণ্ড কেইটাক অতি সোনকালে
এনকাউন্টার করে গেল বাস সেইটোয় ন্যায় লাগে ধর্ষণকারীর ঘর বুলডোজারে ধুলি সাত করার আহ্বান স্থানীয় লোকর এরেস্ট করে লোকাপথ ঘুমাই ভাত খুয়াই থাকলে নহব কারণ আমার ট্যাক্সের পয়সা দিয়ে ভাত খুয়াই জিয়ে রাখার কোনো দরকার নাই এলাকা মানুষ পৃথিবীর থাকার কোনো দরকার নাই মানুষ নহয় ধান জ্বলাই দিলে জ্বলাই দিছে মানুষ অতিষ্ঠ হয়েছে বুলডোজার লগাই জেসিপি লগাই ঘর ভাঙি যাতে মাঝবাড়ে থাকিব নালাগে নবম শ্রেণীত পড়ি থাকা নাবালিকাত পাঁচ নরপিহাসে ধর্ষণ করা ঘটনাক লৈ চলিছে ওদালগুড়ি জেলার মাজবাত শহর 22 জুনত সংঘটিত হয়েছিল রাজ্য কপাই যাওয়া ঘটনাটো টিউশনের পর এজন যুবকর বাইকেরে ঘরলে উভতি অহা নবম শ্রেণীর ছাত্রীক আদবাততে আগছি ধরেছিল পিহাসর দলটোয়ে বাইকর পর নবাই নাবালিকাক এটা ইটাভাটালে লৈ গেছিল সাদ্দাম আলী মুস্তাক আহমেদ মহিদুল ইসলাম অভিজুল আলী আর এহসান আহমেদে ইটাভাটাতেই পাঁচ নরপিহাসর দলবদ্ধ ধর্ষণের বলি হয়েছিল নবম শ্রেণীর ছাত্রীগী টিউশনের পর বাইকেরে ঘরলে লৈ যাওয়া যুবকর চকুর আগতে দলবদ্ধ ধর্ষণের বলি হয়েছিল নবম শ্রেণীর ছাত্রী সেই জঘন্য ঘটনার 24 ঘণ্টা পাছত যুবকজনে মাজবাত আরক্ষীক অভিযোগ দিয়ার পাছতে পোহরলৈ আহিল জঘন্য ঘটনাটো 23 জুনত কোচর রুজু করার 12 ঘণ্টার ভিতরতে মাজবাত আরক্ষীয়ে এটা এটাকৈ গ্রেপ্তার করিলে 5টা ধর্ষণকারী 22 তারিখ কো শাম কো এক মাইনর বচ্চি আর উসকে ফ্রেন্ড কে সাথ মে জব ও লোক মাজবাত সে যা রহে থে তো ওহাঁ পে 5 লোকো নে মিলকে উনকো রোকা এন্ড উনকে সাথ মে দুষ্কর্ম কিয়া হ্যায় উইদিন 12 আওয়ার্স সারে 5ও অ্যাকিউজড কো অ্যারেস্ট কর লিয়া হ্যায় কুছ অ্যাকিউজড কো হমনে দেখিয়া জুলি সে অ্যারেস্ট কিয়া কুছ মাজবাত সে অ্যারেস্ট হুয়া আর এক এক অ্যাকিউজড কো হমনে দলগাঁও সে ভি অ্যারেস্ট কিয়া হ্যায় দলবদ্ধ ধর্ষণের খবর বিয়পি পড়া মাত্রকে মাজবাতত সৃষ্টি হল উত্তপ্ত পরিস্থিতি ক্ষোভত ফাটি পড়া স্থানীয় লোকে জ্বলাই দিলে মহিদুল ইসলাম আর অভিজুল আলী নামের 2 ধর্ষণকারীর ঘর লগে লগে তৎপর হয়ে ওদালগুড়ি প্রশাসনে নিয়ন্ত্রণ করিলে পরিস্থিতি রাজ্যর ক্ষোভ প্রশমিত করে মাজবাত আরক্ষীয়ে মারাথন জেলা চলাইছে 5 ধর্ষণকারী মুস্তাক আহমেদ মহিদুল ইসলাম অফিজুল আলী সাদ্দাম আলী আর এহসান আহমেদ হ্যাঁ ये 5 लोग अभी पुलिस कस्टडी में है और इनका इंटरोगेशन चल रहा है অনফলে চিকিৎসার পাছত নবম শ্রেণীর ভুক্তভোগী ছাত্রীগৰাকী সুস্থিৰে থকা বুলি নিশ্চিত করিলে ওদালগুড়ির আরক্ষী অধীক্ষকে जहां तक बच्ची की बात है तो हमने कल उसका मेडिकल टेस्ट तभी करा दिया था खबर मिलते साथ ही लेडी डॉक्टर के अंडर जो भी हमारा आईन के हिसाब से जो भी गाइडलाइंस है उसके हिसाब से हमने उसको पूरा मेडिकल ट्रीटमेंट अभी प्रोवाइड कराया है आज भी उसको मेडिकल ट्रीटमेंट दिया जा रहा है अभी के लिए उसका कंडीशन स्टेबल है एंड शी इज सेफ বিপরীতে টিউশনৰ পৰা বাইকেৰে ঘৰলৈ নিয়াৰ বাটত দলবদ্ধ ধৰ্ষণকাণ্ডৰ দুৰ্ভাগ্যজনকভাৱে সাক্ষী হোৱা যুৱকৰ ভাষ্যৰ আধাৰত ক্ষিপ্ৰ গতিৰে আৰক্ষীয়ে আগবঢ়াইছে ঘটনাৰ তদন্ত ওদালগুৰিৰ পৰা ৰিপুঞ্জনাথ আৰু মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অষ্টাদশ লোকসভাৰ প্ৰথম অধিৱেশনৰ আৰম্ভণিৰ দিনাই বিৰোধীৰ বিৰুদ্ধে সৰব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 1975 চনৰ জৰুৰীকালীন অৱস্থাৰ কথা উল্লেখ কৰি বিৰোধীক আক্ৰমণ কৰিলে প্ৰধানমন্ত্ৰীয়ে শ্লোগান নহয় জনতাই কাম বিচাৰে বুলি বিৰোধীক কঠোৰ বাৰ্তা মোদীৰ আৰম্ভ হ'ল অষ্টাদশ লোকসভাৰ প্ৰথম অধিৱেশন আৰম্ভণিৰ দিনাই বিৰোধীলৈ কঠোৰ বাৰ্তা মোদীৰ 1975ৰ জৰুৰীকালীন অৱস্থাৰ কথা উল্লেখ কৰি বিৰোধীক আক্ৰমণ নৰেন্দ্ৰ দামোদৰ দাস মোদী শ্লোগান নহয় জনতাই বিচাৰে কাম অধিৱেশনৰ আৰম্ভণিৰ দিনাই সংসদ ভৱনৰ চৌহদত বিৰোধীয়ে কৰিছিল প্ৰতিবাদ হাতত সংবিধান লৈ সংবিধান ৰক্ষাৰ শ্লোগান দি প্ৰতিবাদ কৰে কংগ্ৰেছ আৰু ইণ্ডিয়া এলায়েন্সৰ আন আন বিৰোধী দলে এই প্ৰতিবাদত কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধীয়ে লৈছিল অংশ অধিৱেশনৰ আৰম্ভণিতেই এনেদৰে প্ৰতিবাদ মুখৰ হৈ পৰা বিৰোধীক জোকৰ মুখত চূণ দিয়াৰ দৰে অৱস্থা কৰিলে মোদীয়ে সংসদত প্ৰৱেশৰ আগে আগে সংবাদ মাধ্যমত মোদীয়ে কয় দেশৰ মানুহক শ্লোগান নালাগে জনতাক লাগে কাম মোদীয়ে আকৌ কয় দেশৰ জনসাধাৰণে সাংসদসকলৰ পৰা কোনো নাটক নিবিচাৰে জনতাই বিৰোধীৰ পৰা গঠনমূলক পদক্ষেপ আশা কৰে
দেশে এটা দায়িত্বশীল বিরোধী বিচাৰে আৰু অষ্টাদশ লোকসভা নিৰ্বাচনত জয়ী হৈ সংসদলৈ অহা সকলৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। শায়দ ইছ 18ৱীঁ লোকসভা মে বিপক্ষ দেশ কে সামান্য নাগৰিকৰ কি বিপক্ষ কে নাতে উনকি ভূমিকা কি অপেক্ষা কৰতা হে লোকতন্ত্ৰ কি গৰিমা কো বনাই ৰখনে কি অপেক্ষা কৰতা হে সদন মে সামান্য মানৱী কি অপেক্ষা ৰতি হে লোগো কো অপেক্ষা নাই হে कि नखरे होते रहे, ड्रामा होते रहे, डिस्टर्बेंस होता रहे। देश को एक अच्छे विपक्ष की आवश्यकता है, जिम्मेवार विपक्ष की आवश्यकता है। এনেদৰে বিৰোধীৰ ওপৰত আস্থাও প্ৰকাশ কৰে মোদীয়ে। কিন্তু একে সময়তে বিৰোধীক আক্ৰমণ কৰি কয় 1975ৰ জৰুৰীকালীন অৱস্থা ঘোষণা কৰি বিৰোধীয়ে দেশৰ সংবিধানৰ ইতিহাসতে কলংক লগাইছিল। আমি চেষ্টা কৰিম যাতে এনে দিন আৰু ভাৰতত ভৱিষ্যতে আৰু কেতিয়াও নাহে। সংবিধান কে লিৰে লিৰা উৰা দিয়ে গয়ে থে, দেশ কো জেল খানা বনা দিয়া গয়া থা, লোকতন্ত্ৰ কো পুৰি তৰহ দবোচ দিয়া গয়া থা। এমাৰজেন্সি কে ইয়ে 50 সাল ইস সংকল্প কে হ্যাঁ কি হম গৌৰৱ কে সাথ হমাৰে সংবিধান কি ৰক্ষা কৰতে হুৱে, भारत के लोकतंत्र लोकतांत्रिक परंपराओं की रक्षा करते हुए देशवासी संकल्प लेंगे कि भारत में फिर कभी कोई ऐसी हिम्मत नहीं करेगा जो 50 साल पहले की गई थी और लोकतंत्र पे काला धब्बा लगा दिया गया था। প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে বিগত 10 বছৰত আমি সদায় এটা ঐতিহ্য ৰক্ষা আৰু বাস্তৱায়িত কৰিবলৈ চেষ্টা কৰি আহিছো, কাৰণ আমি বিশ্বাস কৰোঁ যে চৰকাৰ চলাবলৈ সংখ্যাগৰিষ্ঠতাৰ প্ৰয়োজন, কিন্তু দেশ চলোৱাৰ বাবে সৰ্বসন্মতি অতি গুৰুত্বপূৰ্ণ। গতিকে আমি সকলোৱে আৰু সকলোৰে সন্মতি সাপেক্ষে মা ভাৰতীৰ সেৱা আৰু 140 কোটি ভাৰতীয়ৰ আকাংক্ষা পূৰণৰ বাবে চেষ্টা কৰি যাম। कि आपने हमें जो तीसरी बार मौका दिया है, 2 बार सरकार चलाने का अनुभव हमारे साथ जुड़ा है, मैं देशवासियों को आज विश्वास दिलाता हूं कि हमारे तीसरे कार्यकाल में हम पहले से 3 गुना ज्यादा मेहनत करेंगे। উল্লেখযোগ্য যে স্বাধীন ভাৰতৰ নিজৰ সংসদ ভৱনত সোমবাৰেই হৈছে সাংসদৰ প্ৰথম শপত গ্ৰহণ। ইয়াৰ পূৰ্বে সকলো শপত গ্ৰহণ হৈছিল পুৰণি সংসদ ভৱনত। সেয়ে এই দিনটোক বৈভৱৰ দিন বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। একে সময়তে স্বাধীনতাৰ পিছত হেট্ৰিক কৰা এইখন দ্বিতীয় চৰকাৰ, 60 বছৰৰ পিছত অহা এই ক্ষণ গৌৰৱৰ ক্ষণ বুলি কয় মোদীয়ে। তৃতীয়বাৰৰ বাবে দেশৰ জনতাই প্ৰধানমন্ত্ৰী হোৱাৰ সুযোগ দিয়াৰ বাবে নিজৰ দায়িত্ব 3 গুণ বেছি বাঢ়িল বুলিও কয় মোদীয়ে। জনতাৰ এই সঁহাৰিৰ বাবে তৃতীয়টো কাৰ্যকালত আগতকৈ 3 গুণ অধিক পৰিশ্ৰম কৰি দেশবাসীৰ সেৱা কৰিব বুলি প্ৰতিশ্ৰুতি দিয়ে প্ৰধানমন্ত্ৰী মোদীয়ে। উল্লেখযোগ্য যে সোমবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাংসদ হিচাপে শপত গ্ৰহণ কৰে। মোদীৰ লগতে শপত গ্ৰহণ কৰে ৰাজনাথ সিং, নীতিন গাডকাৰী, শিৱৰাজ সিং চৌহান, ধৰ্মেন্দ্ৰ প্ৰধান, সৰ্বানন্দ সোণোৱালৰ উপৰিও আন বহু সাংসদে। আজি দিনটো শপত পাঠৰ তালিকাত আছিল, কিন্তু লোকসভা অধিৱেশনৰ প্ৰথম দিনাই নতুন সংসদ ভৱন চৌহদত বিৰোধীৰ পক্ষত কাঁইটীয়া হৈ পৰিল। সংবিধান ধাৰণ কৰি সংসদ ভৱন চৌহদত ভাৰত মিত্ৰজোঁটৰ সদস্যসকলে প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদকাৰীৰ ভিতৰত আছিল ছোনিয়া গান্ধীও। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বিবাহপাশত আবদ্ধ হল বলিউডৰ অভিনেত্ৰী সোণাক্ষী সিনহা। দেওবাৰে মুম্বাইৰ বান্দ্ৰা এপাৰ্টমেণ্টত দীৰ্ঘদিনীয়া প্ৰেমিক জাহিৰ ইকবালৰ সৈতে আইনীভাৱে বিবাহ পাশত আবদ্ধ হল মহময় অভিনেত্ৰীগৰাকী। পিতৃ মাতৃ পৰিয়াল আৰু বন্ধুবৰ্গৰ উপস্থিতিত সম্পন্ন হল বিবাহ। বিয়াত বহিল বলিউডৰ অভিনেত্ৰী সোণাক্ষী সিনহা। ৰামায়ণী আদৰ্শ যেন পৰিয়ালটোৰ মজ্জাগত আছিল, কিয়নো সোণাক্ষীৰ পৰিয়ালৰ সদস্যসকলৰ নামেই বাৰে বাৰে মনলৈ আনে ৰামায়ণৰ কথা। কেৱল যে সোণাক্ষীৰ পিতৃ শত্ৰুঘ্ন সিনহাই ৰামায়ণৰ চৰিত্ৰৰ নাম ধৰি ৰাখিছিল এনে নহয়, শত্ৰুঘ্নৰ পৰিয়ালৰ আন 3 ভাই ককাইৰ নামো ৰাম, লক্ষ্মণ আৰু ভৰত সিনহা ৰখা হৈছিল। আনহাতে সোণাক্ষীৰ 2 ভাই ককাইৰ নামো পিতৃ শত্ৰুঘ্ন সিনহাই ৰামৰ 2 পুত্ৰ লৱ আৰু কুশৰ নামেৰে ৰাখিছিল। সেই পৰিয়ালৰে সন্তান
বলিউডৰ মুহমুই অভিনেত্ৰী সোনাক্ষী সিনহা বিয়াত বহিল তেওঁৰ দীৰ্ঘদিনীয়া প্ৰেমিক জাহিৰ ইকবালৰ সৈতে। ৰামায়ণী সংসাৰত ডাঙৰ হলেও সোনাক্ষীয়ে দেখুৱালে মানৱীয় সম্পৰ্কত ধাৰ্মিক বিভেদ কেতিয়াও অন্তৰায় হ'ব নোৱাৰে। জাহিৰ ইকবাল এজন অভিনেতা হোৱাৰ উপৰিও বৰ্তমান মুম্বাইৰ এজন প্ৰতিষ্ঠিত ব্যৱসায়ী। মুম্বাইৰ বান্দ্ৰা এপাৰ্টমেণ্টত প্ৰথমে আইনীভাৱে বিবাহপাশত আবদ্ধ হয় জাহিৰ সোনাক্ষী। ইয়াৰ পিছতে নৱবিবাহিত দম্পতীয়ে দাদাৰাৰ বাস্তিয়ানত আয়োজন কৰিছিল তেওঁলোকৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠান। বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানত ভৰি পৰিল বলিউডৰ তাৰকা অনিল কাপুৰ, কাজল, চাংকি পাণ্ডে, হুমা কুৰেশ্বী, সাকিব সালিমকে ধৰি বলিউডৰ নামী দামী বহু তাৰকাই ভিৰ কৰিলে সোনাক্ষী আৰু জাহিৰৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানত। বিদ্যা বালান, সিদ্ধাৰ্থ ৰয় কাপুৰ, আদিতি ৰাও, আৰবাজ খান, আদিত্য ৰয়, ৰবীনা টেণ্ডনকো দেখা গ'ল বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানত। বিয়াৰ পূৰ্বে চৰ্চা চলিছিল জাহিৰ সোনাক্ষীৰ বিবাহক লৈ সন্মতি নাছিল সোনাক্ষীৰ পিতৃ মাতৃৰ। জীয়েকৰ পচন্দক লৈ ভিতৰি ভীষণ অসন্তুষ্ট আছিল দুয়ো। আনকি সামাজিক মাধ্যমত সোনাক্ষীয়ে বিয়াৰ কথা প্ৰচাৰ কৰাৰ পিছতে কন্যাক পিতৃ মাতৃ দুয়ো আনফলো কৰা বুলিও প্ৰচাৰ হৈছিল। পিছে বিয়াৰ প্ৰাক মুহূৰ্তত এই সকলোবোৰ উৰা বাতৰি বুলি শত্ৰুঘ্ন সিনহাই খণ্ডন কৰিছিল। আনকি জি জোৱাইৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানতো অংশ ললে সোনাক্ষীৰ পিতৃ মাতৃৰ লগতে পৰিয়ালৰ লোকে। ইফালে এতিয়া চৰ্চা চলিছে বিয়াৰ পিছত সোনাক্ষী সিনহাই সলনি কৰিব নেকি ধৰ্ম। এই প্ৰশ্নৰ উৎসুকতা অন্ত পেলালে সোনাক্ষীৰ শহুৰ পিতৃয়ে কলে, সোনাক্ষীয়ে ধৰ্ম সলনি কৰাৰ প্ৰয়োজন নাই, এয়া হৃদয়ৰ মিলন, আমি সকলো একে ঈশ্বৰৰ সন্তান। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। সংখ্যালঘু ভোটাৰক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যৰ পিছতে সৰব বিৰোধী কংগ্ৰেছ। চৰকাৰৰ ব্যৰ্থতা থাকিবলৈ মুখ্যমন্ত্ৰীয়ে হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ লগতে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব হৈ পৰিল বিধায়ক শ্বেৰমান আলী আহমেদ। সংখ্যালঘু ৰাইজে কংগ্ৰেছক ভোটৰে উপচাই দি আহিছিল আৰু এইবাৰো ভোটেৰে উপচাই অসমৰ সেই সংখ্যালঘু সমষ্টিবিলাকত বিজেপিয়ে ভোট পাইছে মাত্ৰ 3%। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰ মুছলমানক টাৰ্গেট কৰি লোৱাৰ পিছতে এতিয়া সৰব হৈ পৰিছে বিৰোধী কংগ্ৰেছ। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া। চৰকাৰৰ ব্যৰ্থতা থাকিবলৈ সাম্প্ৰদায়িক ৰাজনীতিত ব্যস্ত মুখ্যমন্ত্ৰী, ইয়ে অসমত ভীষণ প্ৰভাৱ পেলোৱাৰ আশংকা ভূপেন বৰাৰ। মুখ্যমন্ত্ৰীগৰাকীয়ে অতি কৌশলপূৰ্ণভাৱে তেখেতৰ যিবিলাক সাময়িক ব্যৰ্থতা চৰকাৰৰ, এই ব্যৰ্থতাবিলাক ঢাকিবৰ কাৰণে সদায় সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতিটোক তেওঁ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে। যি এনেকুৱা মান্ধাত্ৰা যুগৰ কুৎসিত মানসিকতাক বহন কৰে তেওঁৰ পৰা আপুনি ইয়াতকৈ বেছি ভাল কথা আশা কৰিব নোৱাৰে। তেখেতে ৰাজনৈতিক ক্ষেত্ৰখনক কুলোষিত কৰাৰ লগতে আমাৰ জাতীয় জীৱনলৈ এটা সাম্প্ৰদায়িক সংঘাতৰ পৰিস্থিতি সৃষ্টি কৰিব পৰা কথা বতৰা ক'বলৈ আৰম্ভ কৰিছে। ভূপেন বৰাৰ দৰে মুখ্যমন্ত্ৰীৰ মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিধায়ক শ্বেৰমান আলী আহমেদেও। গাদী হেৰুৱাৰ ভয়তে মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য কৰা বুলি কৈ শ্বেৰমানে ক'লে, বাংলাদেশী মূলৰ মানুহ বেয়া পালে মুখ্যমন্ত্ৰীয়ে গুলিয়াই দিয়ক, নহ'লে তালি টোপোলা বান্ধি পঠিয়াই দিয়ক। তেওঁ আচলতে নিজৰ অস্তিত্বলৈ শংকিত, 26ত যে তেওঁ ৰাজপাট যাব আৰু তেওঁ যে জেলত যাব লাগিব তাৰ কাৰণে তেওঁ যথেষ্ট উদ্বিগ্ন হৈ আছে। সেইকাৰণে কেতিয়াবা বিভিন্ন ধৰণৰ বেবেৰিবাং কথা তেওঁ কৈ আছে যে এই মানুহখিনিৰ প্ৰতি যদি ইমানেই ঘৃণা তেতিয়াহ'লে আমাৰ সংবিধান অনুসৰি এই মানুহখিনিক হয় হিটলাৰে কৰাৰ দৰে গেছেম্বাৰ বনাই মাৰি পেলাওক, নহ'লে আপোনালোকৰ কেন্দ্ৰত চৰকাৰ আছে, এই মানুহখিনিক ক'ৰবাত টালি টোপোলা বান্ধি পঠাই দিয়ক, সেইটোতো পৰা নাই। হিৰকজ্যোতি মালাকৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।